নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজি বাবাথানৰ পৰা কি খবৰ আপোনালোকৰ ৰঙালী বিহু শুভেচ্ছা জনালোঁ সকলোকে অসমীয়া নৱবৰ্ষ দিয়ে যাতে সকলোৰে জীৱনলৈ সুখ কঢ়িয়াই আনে আৰু ৰঙালী বিহুৰ বাৰু আজি কেইদিন গ'ল 3 দিন গ'ল ন 3 দিনৰ দিনা আজি আমি বাবাথানলৈ আহিছোঁ এয়া হৈছে পুৰণা বাবাথান নতুন বাবাথানৰ পৰা আমি আহিলোঁগৈ ভগৱানৰ ওচৰত সেৱা ল'লোঁ যে অসমীয়া নৱবৰ্ষটি যাতে সুন্দৰকৈ যায় তাৰে কামনা কৰিলোঁ চাই থাকক ভিডিঅ'টো শেষলৈ কি হয় উঠিবি জানো বৰখন নোৱাৰো ইয়াতে হাৰ মানি লৈছোঁ বহুত ওখ বহুতো এই অলপ দেখুৱাই দিছোঁ ইয়াৰ পৰাই সেৱা কৰিছোঁ জৰাখণ্ড জৰাখণ্ড আমাকো দেখুৱাই দে আকৌ এইফালে বান্দৰটিয়ে ভক্তসকলক পানী যোগান ধৰি আছে মানুহে সহায় নকৰিলেও আজিকালি জীৱ জন্তুৰ কিন্তু মৰম আছে দেই এইফালে চাকি দিলোঁ আৰু পালোহি নতুন বাবাথান প্ৰথমবাৰ আহিছোঁ কিমান ধুনীয়া জেগা মই কি ক'ম আপোনালোকে কোন কোন আহিছে জনাব ইয়ালৈ নাই সেই হাতীয়ে খোৱাতে হাতীয়ে গোলাঘাট পূৰ্বাঞ্চলী বুলি কয় অঁ এইফালে চা বাগান অ বাগান চা এইফালে বাগান চা নাই এইফালে পালোহি নুমলীগড় শোধনাগাৰ দেখিছে আগতে আমি কিতাপত পঢ়িবলৈ পাইছিলোঁ এতিয়া নিজেই দেখিছোঁ নিজৰ জেগাতে আছে গোলাঘাট ডিষ্ট্ৰিক্টতে আছে আজি পালোহি আমাৰ পোৱালিও ধুনীয়াকৈ চাই আহিছে হয়তো তাৰ পিছত কামত আহিব দেখুৱাই আনিছোঁ পোৱালিকো ইমান ডাঙৰ ডাঙৰ গাড়ী লাইন কৰি থৈছে একদম এইবোৰ কিবা ৰড তুলি থৈছে কিবা কিবি তুলি থৈছে আজি দেখিছোঁ ইমান গাড়ী এৰিয়াটো আচলতে বহুত ডাঙৰ ভিডিঅ' কৰি আমনি লাগি গৈছে কিন্তু এৰিয়াটো শেষ নাই হোৱা কিমান বিঘা মাটি আছে আচলতে মই নাজানো আৰু আপোনালোকে যদি কোনোবাই জানে জনাবচোন কমেণ্টত আৰু এতিয়া গৈ থাকোঁ ঘৰলৈ আলহী আহিছে বুলি মায়ে ফোন মাৰিছে ব'লক গৈ থাকোঁ আৰু আজি আমাৰ ঘৰলৈ এজন আলহী আহিছে বহুত দিনৰ চিনাকি দেখুৱা দেনবি মই সিফালে আলহী হয় তো ইয়াক জোনমণি গগৈক বহুত দিনৰ পৰা চিনি পাওঁ আৰু চিনি পোৱাৰ কাৰণে আহিলোঁ আৰু মানে মোৰ মেইন প্ৰগ্ৰেম আছিলে সোণাক্ষেত যোৱা সোণাক্ষেত মোৰ বৰমাই আছে তো বৰমাই ঘৰ সোমা আগত মই ভাবিলোঁ কি জোনমণি ঘৰ ওচৰতে আছে যেতিয়া মই ভাবিলোঁ কি সোমাই লওঁ তো সেইটো কাৰণে সোমাই লোৱা মানে কি মেইন কাৰণটো হ'ল ভিডিঅ' চাই বহুত ভাল লাগে মোৰ আৰু কমেডি ভিডিঅ' যিটো নেকি মানে গাৰ্লফ্ৰেণ্ডৰ লগত কেতিয়াবা কাজিয়া হ'লেও কিবা এটা নহয় কিবা এটা ৰিজনত কিবা যদি মনটো বেয়া লাগে তেতিয়া মানে সেইবোৰ ভিডিঅ' চাই দিলে মুখত স্মাইল এটা আহি যায় তো স্মাইল অহাৰ কাৰণে মই ভিডিঅ' চাওঁ আৰু স্মাইল নাথাকিলেও চিনি পাওঁ যেতিয়া মই ভিডিঅ' চাবই লাগে তো লগৰ হ'লে ভিডিঅ' চাবই লাগিব তো সেইটো কাৰণে ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটোও কৰি দিব আৰু লগতে জোনমণি গগৈ বুলি আছে চেনেলটো তো তাৰ ভাগৰো চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মোৰটোত কম আছে হ'লেও কম বুলি হাৰ মানিব নালাগে চেনেলটোত মোৰো কম আছে 15,000 হৈছেহে আৰু ৰাজে আশীৰ্বাদ কৰিব আৰু যাতে হয়গৈ আৰু মেইন চেনেলটো আছে জোনমণি ব্লগ বুলি আছে ন জোনমণি ব্লগ বুলি আছে জোনমণি ব্লগ বুলি আছে তো সেই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ছাবস্ক্ৰাইবকেইটাতো ছাবস্ক্ৰাইব কৰি দিবই মোৰ বিশ্বাস আছে আৰু বিশ্বাস থকাৰ কাৰণে কৈছোঁ ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব আৰু বাকী একো নকৰে এইফালে আমাৰ কেমেৰামেন নিবিৰৰ সৈতে তোকো দেখুৱাই দিছোঁ মই আছোঁ আজি মই বিহু খাবলৈ আহি বিহু খাবলৈ পোৱা নাই চাহ খাবই পোৱা নাই ঐ কেতিয়াবা খালি যাবি দেই যাব লাগিব ছোৱালী মানুহ হয় কেতিয়াবা যাব নোৱাৰিব পাৰে কিন্তু তইতো ল'ৰা হয় ই এক্টিং ধুনীয়া কৰে ইয়াক ল'ব পাৰা দিয়া সেই নাম্বাৰ লৈ ল ইয়াৰ নাম্বাৰ আহিলোঁ জোনমণি ফালে মোক চাহ নাই খোৱা মই দুখ এইটোতে কিহৰ চাহ আহিছোঁহে আকৌ চাহ লাগে বিহু মাৰিবলৈ আহিম বুলি কৈ পেলাই এটা ভয় ভয় হ'বই
চিনি নাপাওঁ যে নাপাওঁ বিহু মাৰিবলৈ আহিলে পটককেনে হয় নে ৰাইট ভয়টো লাগিবই ন এহেঁতি কোন কেতিয়া কেনেকৈ ক'ত কাক সোমোৱাই দিয়ে সি একো পাত্তা নাপাওঁ সেইকাৰণে আহিবলৈ মনাই মোৰেই হাও লাগিলে এইফালে আমাৰ চুইটি বিহু খবৰ কেনেকুৱা বিহু মাৰিবলৈ যোৱা নাই আলহী আহিলে অকণমান ভ্লগটোত উঠাই দিলোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব এতিয়া কি কৰোঁ কি নকৰোঁ সকলো দেখুৱাই থাকিম আৰু সকলোকে আকৌ এবাৰ ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ এইফালে আমাৰ জিম্পী বাইদেউৰ এটা পাৰ্চেল আহিছিলে আচলতে পাৰ্চেলটো আনিবলৈ যোৱাৰ সময়তে হোটেলত মানে আমাৰ ল'ৰাটো অকণমান চিনাকি সি ম'ম' বনাই থাকে আজি ম'ম' কেনেকৈ বনায় তাকো চালোঁ অকণমান খাই যাওঁ বুলি ভাবিলোঁ ম'ম' খাম মানে দেই আজি আমি বহুত ডাঙৰ কণ্ডিশ্যন এটাৰ পৰা মুক্ত পাই পিনি খাবলৈ লৈছোঁ জীৱনত গাইজ প্ৰেম চেম নকৰিব প্ৰেম নাহি কৰে বহুত অন্তৰত কষ্ট দিয়ে গাইজ প্ৰেম নকৰিব দেই চিংগুল থাকক সুখত থাকক কি ক আকৌ কি ক প্ৰেম কৰিলে এনেকুৱা ভাবে কি প্ৰেম কৰিলে পাই গ'লো আৰু প্ৰেম কৰিবি নে জীৱনত আৰু প্ৰেম কৰিবি নে প্ৰেম চেম বস্তুটো বহুত বেয়া বস্তু ৰাইজ কোনেও প্ৰেম চেম নকৰিব বহুত কান্দিব অন্তৰত আঘাত পাব কলিজা ফাটি যাব কি হ'ল মই গম পাই গ'লোঁ কি গম পালে মই যে চিংগুল থাকি সুখত থাকিব পাৰিছোঁ মই গম পাই গ'লোঁ তুমি গম পাই দিয়া মোক সুধিছ